হুজাইত বহুদিনৰ পৰা গড় লৈ উঠা বনজ সম্পদ সৰ্বা কৰি দলৰ এটাৰ বিৰুদ্ধে নিশা বন বিভাগৰ সফল অভিযান। অভিযানত 5 কেজি 700 গ্ৰাম বন ৰচালৰ সৈতে গ্ৰেপ্তাৰ 5 জন বনজ সম্পদ সৰ্বাহকাৰী। সৰ্বাহকাৰী কেইজন ক্ৰমে মহেনিংহি, ব্ৰজ সিংহ, নিজামুদ্দিন, ৰহমদুল্লাহ আৰু বীৰ সিংহ। ইয়াৰে ব্ৰজ সিংহ নামৰ যুৱকজনে দীৰ্ঘদিনৰ দিন ধৰি হুজাইৰ যোগীজনৰ পৰা বন বিভাগৰ অজ্ঞতা সংগোপনে চলাই আছিল বন ৰচালৰ ব্যৱসায়। ফিট সৰ্বাহকাৰী ব্ৰজ সিংহৰ বাসগৃহত বন বিভাগে প্ৰথমে অভিযান চলাই ব্ৰজ সিংহক গ্ৰেপ্তাৰ কৰি হুজাইৰ বিভিন্ন ঠাইত অভিযান চলাই 4 জন লোকক গ্ৰেপ্তাৰ কৰে বন বিভাগে। উদ্ধাৰ কৰা বনৰচালৰ বজাৰ মূল্য কেইবালাখ টকা। Bureau Report, News Nest. The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimanta Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.